হয় মই আবু নাচিম আহমেদ আপোনালোক সকলোৱে চাগে মোক চিনি পায় মই সাত বছৰ ধৰি আই পি এল খেলিছিলোঁ মুম্বাই ইণ্ডিয়ানছত চাৰিবছৰ আৰ চি বি তিনি বছৰ খেলিছোঁ পুনৰবাৰ তেনেকুৱা ফ্ৰেঞ্চাইজি ক্ৰিকেট খেলিবলৈ মই পাই অত্যন্ত সুখী আপোনালোকক জনাবলৈ পাই মই সুখী হৈছোঁ যে মই বৰ্তমান মণিপাল টাইগাৰ্ছৰ সৈতে আছোঁ মণিপাল টাইগাৰ্ছ হ'ল আমাৰ লেজেণ্ড লীগ ক্ৰিকেটৰ এটা টীম আৰু এইবছৰ অক্সন হৈছিল অকশনত মোক তেওঁলোকে ক্ৰয় কৰিছিল আৰু বৰ্তমান মই এতিয়া চোৰটত আছোঁ টীমৰ লগত একেলগে প্ৰেক্টিচ কৰি আৰু আমাৰ টুৰ্ণামেণ্ট অলৰেডি ষ্টাৰ্ট হৈছে আৰু আপোনালোকে আশীৰ্বাদ কৰিব মই যেন খুব ভাল পাৰফৰ্মেন্স কৰিব পাৰোঁ আমাৰ দল চেম্পিয়ন হওক আমাৰ দলৰ অধিনায়ক হৰভজন সিং আৰু টীমত ৰবীন্দ্ৰ থাপ্পা ডেনিয়েল ক্ৰিষ্টান টিচাৰা পেৰেৰা আৰু এনেকুৱা বহুতো ষ্টাৰ আছে তেওঁলোকৰ লগত একেলগে থাকিবলৈ বা ড্ৰেছিং ৰুম শ্বেয়াৰ কৰিবলৈ অত্যন্ত সুখী আৰু আগৰ যেনেকুৱা টুৰ্ণামেণ্টবিলাকত ছাকচেছ হৈ আহিছোঁ এইখন টুৰ্ণামেণ্ট যেন টুৰ্ণামেণ্টত যেন ছাকচেছ হোৱাবোৰ তাৰ কাৰণে আপোনালোকৰ ওচৰৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ আৰু নিশ্চয় সফল হ'ম বুলি মই আশাবাদী থেংক ইউ হয় মই আবু নাচিম আহমেদ আপোনালোক সকলোৱে চাগে মোক চিনি পায় মই সাত বছৰ ধৰি আই পি এল খেলিছিলোঁ মুম্বাই ইণ্ডিয়ানছত চাৰিবছৰ আৰ চি বি তিনি বছৰ খেলিছোঁ পুনৰবাৰ তেনেকুৱা ফ্ৰেঞ্চাইজি ক্ৰিকেট খেলিবলৈ মই পাই অত্যন্ত সুখী আপোনালোকক জনাবলৈ পাই মই সুখী হৈছোঁ যে মই বৰ্তমান মণিপাল টাইগাৰ্ছৰ সৈতে আছোঁ মণিপাল টাইগাৰ্ছ হ'ল আমাৰ লেজেণ্ড লীগ ক্ৰিকেটৰ এটা টীম আৰু এইবছৰ অকশ্যন হৈছিল অকশ্যনত মোক তেওঁলোকে ক্ৰয় কৰিছিল আৰু বৰ্তমান মই এতিয়া চোৰটত আছোঁ টীমৰ লগত একেলগে প্ৰেক্টিচ কৰি আৰু আমাৰ টুৰ্ণামেণ্ট অলৰেডি ষ্টাৰ্ট হৈছে আৰু আপোনালোকে আশীৰ্বাদ কৰিব মই যেন খুব ভাল পাৰফৰ্মেন্স কৰিব পাৰোঁ আমাৰ দল চেম্পিয়ন হওক আমাৰ দলৰ অধিনায়ক হৰভজন সিং আৰু টীমত ৰবীন্দ্ৰ থাপ্পা ডেনিয়েল ক্ৰিষ্টান টিচাৰা পেৰোৰা আৰু এনেকুৱা বহুতো ষ্টাৰ আছে তেওঁলোকৰ লগত একেলগে থাকিবলৈ বা ড্ৰেছিং ৰুম শ্বেয়াৰ কৰিবলৈ অত্যন্ত সুখী আৰু আগৰ যেনেকুৱা টুৰ্ণামেণ্টবিলাকত ছাকচেছ হৈ আছোঁ এইখন টুৰ্ণামেণ্ট যেন টুৰ্ণামেণ্টত যেন ছাকচেছ হোৱাবোৰ তাৰ কাৰণে আপোনালোকৰ ওচৰৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ আৰু নিশ্চয় সফল হ'ম বুলি মই আশাবাদী থেংক ইউ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ